হাই গাইজ, হোৱাটছআপ, কি খবৰ সকলো? আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সো গাইজ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগে আগে মই আপোনালোকৰ লগত এটা বস্তু শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যোনটো মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ। মামা আৰ্থৰ স্কিন ইলুমিনেট ফেচ ছিৰাম। যিহেতু আমাৰ উইণ্টাৰ স্কিনটো বহুত ডাল এণ্ড ড্ৰাই হৈ যায়, সেইকাৰণে ছিৰামটো ইউজ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। এই ছিৰামটোত আছে ভাইটামিন চি আৰু টাৰ্মেৰিক। ভাইটামিন চি এণ্ড টাৰ্মেৰিকে আমাৰ স্কিনৰ যোনটো পিগমেণ্টেশ্যন, ফাইন লাইনছ হয়, সেইবোৰ চব ৰিডিউচ কৰি দিয়ে আৰু স্কিনৰ যোনটো নেচাৰেল গ্ল' হয় সেই গ্ল'টো ঘূৰাই আনে। ইয়াতে দুটা মেইন ইনগ্ৰিডিয়েণ্ট আছে, এটা হ'ল ভাইটামিন চি, এটা হ'ল টাৰ্মেৰিক। ভাইটামিন চি মিনিমাইজেছ দ্য ফাইন লাইনছ এণ্ড হিল দি স্কিন, এণ্ড টাৰ্মেৰিক প্ৰভাইডছ লাষ্টাৰ এণ্ড গ্ল' টু দি স্কিন। এণ্ড দিছ ছিৰাম গিভছ এ গ্ল'য়িং ৰেডিটিং স্কিন, ৰিডিউচেছ হাইপাৰ পিগমেণ্টেশ্যন, ইট ছিলিকন এণ্ড পেৰাবিন ফ্ৰী, এণ্ড ইট ইজ ছুইটেবল ফৰ অল স্কিন টাইপছ। ত' আপোনালোকে চিন্তা কৰিব নালাগে, এণ্ড ইউজ কৰাটো বহুত বেছি সহজ হয়। ধুনীয়াকৈ আপোনালোকে ল'লে, লগালে, লগোৱাৰ লগে লগে আপোনালোকে ফিল কৰিব যোনটো স্মুথনেছ ফিল হয় স্কিনত। যিমান ড্ৰাই হৈ থাকে স্কিনটো ডিৰেক্টলি মানে ময়শ্চাৰাইজ হৈ যায় একদম বঢ়িয়াকৈ। আৰু এই ফেচ ছিৰামটোৰ লগতে মই ইউজ কৰি আছোঁ মামা আৰ্থৰ স্কিন প্লাম ফেচ ছিৰাম ফৰ এজলেছ স্কিন, আৰু ইউজ কৰি আছোঁ মামা আৰ্থৰ উপটেন ফেচ ছিৰাম। আৰু যিহেতু আপোনালোকে জানে যে মামা আৰ্থৰ প্ৰডাক্টছবোৰ বহুত বেছি নেচাৰেল হয়, সেইকাৰণে আপোনালোকে আৰামছে ইউজ কৰক, বহুত ভাল ৰিজাল্টছ পাব। এণ্ড এভৰি টাইম ইউ বাই প্ৰডাক্ট ফ্ৰম মামা আৰ্থ, ইয়াৰ প্ৰডাক্ট উইল গেট লিংক টু দি ট্ৰী দেট দে হেভ প্লেন। বাই 2025 মামা আৰ্থ ইজ প্লেনিং টু প্লেন 1 মিলিয়ন ট্ৰিজ। সেইটো এটা বহুত ভাল ইনিচিয়েটিভ হয়। এণ্ড আপোনালোকে প্ৰডাক্টকেইটা পাৰ্চেজ কৰিবলৈ ডিৰেক্টলি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত যাওক, তাতে মই লিংকটো দি থৈছোঁ। এণ্ড আপোনালোকে ডিৰেক্টলি মামা আৰ্থৰ অফিচিয়েল ৱেবছাইট বা অফিচিয়েল এপটোৰ পৰা আপোনালোকে পাৰ্চেজ কৰিব পাৰিব। এণ্ড আপোনালোকে যদি মোৰ কুপন কোডটো ইউজ কৰে সৰফ 2021, তেতিয়া আপোনালোকে পাব 20% অফ। মামা আৰ্থ প্ৰডাক্টছ আৰ এভেইলেবল অন এমাজন, ফ্লিপকাৰ্ট এণ্ড অলছ' অন মামা আৰ্থ অফিচিয়েল এপ। জলদি জলদি আপোনালোকে পাৰ্চেজ কৰক, ট্ৰাই কৰক, এণ্ড মোক কমেণ্টত জনাব কেনেকুৱা পালে। আহক এতিয়া জলদি জলদি ভিডিঅ'টো আৰম্ভ কৰোঁ, বহুত ছাৰপ্ৰাইজেছ ৱেইট কৰি আছে। ত' ভিডিঅ'টো চাওক শেষলৈকে এণ্ড এনজয় কৰক। ত' আজি বাৰ্থডে পাৰ্টি চেলিব্ৰেশ্যন ইয়াতে হ'ব, মই সিহঁতক চবকে অলপ ট্ৰিট চিট দিম। সেইবোৰ চব আহি আছে গেং, এয়া নহয় নিচিমা, সেউজ আৰু মিৰাণ্ডা পিছফালে আহি আছে। ত' আমি ফাৰ্ষ্ট আৰম্ভ দিছোঁ আজি KFCৰ পৰা। ত' KFCত আহিছোঁ ফাৰ্ষ্ট, তাৰপিছত বাকী আপোনালোকে বহুত ছাৰপ্ৰাইজেছ আজি দেখিব। ত' সেইকাৰণে ব্লগটো পুৰা ভালকৈ চাওক শেষলৈকে, বিকজ বহুত ছাৰপ্ৰাইজেছ আছে, বহুত বহুত। আৰু এইটো ব্লগ মোৰ কাৰণে বহুত বেছি এটা স্পেচিয়েল ব্লগ, ত' সেইটো কাৰণে ষ্টে কানেক্টেড আৰু চাই থাকোঁ, বহুত স্পেচিয়েল ব্লগ। হেপি বাৰ্থডে টু মি। আপোনালোকৰ কাৰণে চবে ৰখি আছে খানাৰ কাৰণে, আৰু ফ্ৰেঞ্চ ফ্ৰাই আহি আছে, আৰু যি আৰু এক্সট্ৰা দি দিম আৰু যি যি খাই আৰু চবে। খানাই খানা খাওক, এইটো ষ্টাৰ্টাৰহে, কেইবা ডৰ আহিগা। এয়া খানা পূৰা চলি আছে একদম, ফুল অন খানা। গিফ্ট দি আছে, সস্তা গিফ্ট, সস্তা গিফ্ট, সস্তা। মিৰাণ্ডা ফ্ৰম হিয়াৰ ইউ গিভ মি 1, 2, 3, 4, 5, 5 দিয়ে ৰৈ আছে, হৈ যায়গৈ। চাচোন কিমান দামটো, বেছি দাম নহয়, 895 অকণ ল। আৰে দেতো না, আজি মোৰ গিফ্ট আনবক্সিং, এয়া পুৰা ঢেৰ মাল। এইবোৰ কিবা কিবি সৰুতে আগতে খেলিছিলোঁ, পেহলে ছোটে মে খেলি থাকে, কুচ কুচ লগাকৈ আছে। ত' এয়া
সম্পত্তি আর মর আজ ব্লগ কৰিব লাগিছো বহুত বেছি ইমোশনাল বহুত বেছি কান বিলিভ মানে ইমান এনেকুৱা হ'ব পাৰে মোৰ বাৰ্থডেত অ' মাই গড তাই ইমানখিনি এৰেঞ্জমেণ্ট কৰিছে অকলে থেংক গড মানে থেংক গড নহয় মানে মোৰ বিলিভ মানে বাপৰে মানে ফাৰ্ষ্ট টাইম মোৰ লাইফত এনেকুৱা কিবা হৈছে আৰু টু বি ভেৰি অনেষ্ট আজিলৈকে এনেকুৱা কেতিয়াও মই ছাৰপ্ৰাইজেছ এনেকৈ এনেকুৱা মানে কেতিয়াও পোৱা নাই মোক কথা চলাব Happy birthday to you. Happy birthday to you. Happy. তুমি আরে একটা বস্তু কাটিব নোৱাৰা, গিটারটোও কাটিব নোৱাৰা, ক্যামেরাও কাটিব নোৱাৰা, ইউটিউবও কাটিব নোৱাৰা, আরে ডক্টরকো কাটিব নোৱাৰা. Happy birthday to you. Happy birthday. Ooh.
থেংক ইউ, থেংক ইউ সো মাছ মোক ইমানখিনি মৰম দিয়াৰ কাৰণে, ইমানখিনি উইচ কৰাৰ কাৰণে। ইনষ্টাগ্ৰাম, ফেচবুক, হোৱাটছএপ সবতে বহুত উইচেছ আহিছে আৰু মই বহুতৰ ৰিপ্লাই দিব পৰা নাই। মই নিজে জানো মই মোৰ মিছ হৈ গ'ল, যিহেতু মই একদম মানে এনেকৈ ৰাতি হৈছে ছাৰপ্ৰাইজেছ, ৰাতিপুৱা হৈছে ছাৰপ্ৰাইজেছ, এনেকুৱা মানে এটাৰ পিছত এটা কণ্টিনিউ, এটাৰ পিছত এটা কণ্টিনিউ, এনেকৈ উইচেছ বহুত আহিছে, বহুত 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 মেনশ্যন, বহুত উইচেছ। তো থেংক ইউ সো মাছ গাইজ ইমানখিনি মৰম দিয়াৰ কাৰণে। এণ্ড মোৰ মানে ইমানখিনি মই ৰেডি নাছিলোঁ যে মই ব্লগ কৰিম, এনেকৈ ছাডেনলি হেৰি কৰিম, ব্লগ কৰি পেলাই কেপচাৰ কৰি থওঁ। মই যিমানখিনি মোমেণ্টছ মই পাৰোঁ সেইখিনি কেপচাৰ কৰিলোঁ আৰু লগৰবোৰক ক'লোঁ, সিহঁতি এনেকৈ ভিডিঅ' চিডিঅ' কৰিলে আৰু মোমেণ্টছবোৰ। তো সেইটো কাৰণে মই যিমানখিনি পাৰোঁ আপোনালোকক ৰেকৰ্ড কৰি দেখালোঁ। এণ্ড সবেই মোক এনেকৈ মৰম দি যাবা, যোনে যোনে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই সবেই ইনষ্টাগ্ৰামত ফ'ল' কৰিবা, আৰু মই তাতে বহুত বেছি বাৰ্থডে আপডেটছবোৰ দিম, যিহেতু শ্বৰ্ট শ্বৰ্ট ক্লিপছবোৰ লোৱা হ'ল, একদম ব্লগ বনোৱা নহ'লে, পূৰা পাৰফেক্টলি ব্লগ নহ'লে। কিন্তু আৰু নেক্সট বহুত ভাল ভাল ব্লগছ বনাবলৈ মই চেষ্টা কৰিম, এনেকৈ চবকে দেখাবলৈ চেষ্টা কৰিম, আৰু বহুত ভাল কোৱালিটিত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো আপোনালোকৰ মৰমটো সেইটো কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট, বহুত বেছি ইনস্পায়াৰ হ'ম মই এইখিনি পালে। চ' থেংক ইউ ছ' মাছ গাইজ, এনেকৈ সদায় মৰম দি যায় যেন, সদায় এনেকৈ আশীৰ্বাদ কৰি যায় যেন, সদায় এনেকৈ ভিডিঅ'জবোৰক মৰম দি যায় যেন, এণ্ড কমেণ্ট কৰে যেন। এণ্ড মোৰ বাৰ্থডে পাৰ্টি এতিয়াও চলি আছে, এতিয়া চিকেন আনিছোঁ, তো হেৰিয়ে বনাইছে, বিশালে বনাইছে, চিউজ তিউজ চবেই বনাই মেলি আছে। তো আমি আকৌ খাম এতিয়া, মানে খানা চলি আছে এতিয়াও। তো সেয়াই আৰু, আকৌ আপোনালোকৰ নেক্সট ব্লগত দেখাম কি হয় কি নহয়। আৰু ডিচেম্বৰ মান্থটোত বহুত এক্সাইটিং হ'ব গৈ আছে, সেইটো কাৰণে আপোনালোকে চাই থাকিব ভিডিঅ'জবোৰ। এণ্ড বাই বাই, টেক কেয়াৰ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত।